Namaskar, media 18 le swagatam aru studio at ma papori aru aji bijaya dashami aru aji ami dekhai gosu par bhagor pra jehetu aji ma devi ke bihorjon dia hobo bihorjon itimate arambho hoise pray kini ghatote itimate horu khura koi arambho kora dekhibole poa gose dur duroni je homu pratima ase ba mondop ase teoloke itimate pratima homu lahe lahe bihorjon dia arambho korise aru ifale prohakonor tarfor pra jehetu ek nirdeshona jari kora hoise jate kom samoy bhitorote aji bihorjon dibo pare ba eta niyom ba eta যিটো সময় বান্ধি দিয়া হৈছে সেই সময় অনুযায়ী যদি খুনকালে পাৰে তেতিয়া হলে প্ৰতিমা সমূহ বিসৰ্জন দিব লাগে গতিকে গুৱাহাটীৰ ছটাকৈ ঘাটত যেতিয়া দেৱী বিসৰ্জন হ'ব ইতিমাতে প্ৰশাসনে গুৱাহাটীৰ পথ নিৰ্দেশনাও জাৰি কৰিছে নিৰ্দিষ্ট পথেৰেহে বিসৰ্জনৰ বাবে দেৱীৰ মূৰ্তি আনিব পাৰিব বিজয় দশমীৰ লগতে আজি ৰাজ্য প্ৰান্তে প্ৰান্তে ৰাৱণ দহন কাৰ্যসূচীও আছে তাৰো ব্যাপক প্ৰস্তুতি আছে হেও আমি দেখুৱাই যাম আৰু যেতিয়া আমি জনায়ে গৈছো যে আজি বিসৰ্জন দিয়া হ'ব বিসৰ্জনৰ পূৰ্বে কোনো কোনো মণ্ডপত কোনো কোনো যত পূজা পতা হৈছে যি সমূহ দেৱালয় আছে তাতে হেন্দুৰ খেলা হয় গতিকে মহিলাসকলৰ মাজত সেই হেন্দুৰ খেলাও ইতিমধ্যে আৰম্ভ হৈছে গতিকে লাহে লাহে হয়তো এটা বজাৰ পিছত সেই ধৰণৰ এটা ভিৰ হয়তো দেখিবলে পোৱা যাব ঘাট সমূহত কিন্তু প্ৰশাসনে বাৰম্বাৰ কৈছে যে যিমান পাৰে খুনকালে যাতে ঘাট সমূহ হলে প্ৰতিমা সমূহ অনা যায় বিসৰ্জনৰ বাবে তেতিয়া এটা শৃংখলাবদ্ধভাৱে আগবাঢ়িব পৰা যাব উপাসনা আছে আমাৰ সৈতে উপাসনা আপোনাৰ ওচৰলৈ আহিছো আৰু আপুনি আমাৰ পৰিবেশ দেখুৱাব আজি দশমী পৰিবেশ হয় পাপুৰি যিহেতু আজি বিজয় দশমী আৰু এই মুহূৰ্তত মই উপস্থিত আছো ডিব্ৰুগড়ৰ ঐতিহ্যমণ্ডিত সাৰ্বজনীন দুৰ্গা মন্দিৰত আৰু মোৰ সহযোগী অঞ্জনে বৰ্তমান দুৰ্গা মন্দিৰৰ দৃশ্য দেখাইছে যিহেতু আজি বিজয় দশমী দেখা গৈছে পুৱাৰ ভাগৰ পৰাই ভক্তগণ আহি আছে মাৰ আশীষ ল'বলৈ কিয়নো যিহেতু কিছু সময় পিছত দেৱী বিসৰ্জন দিয়া হ'ব মাক যিহেতু সদায় সকলোৱে বিদায় দিব তাৰে সেইদিয়াৰ বাবে দেখা গৈছে সকলোৱে যিহেতু সাৰ্বজনীন দুৰ্গা মন্দিৰত আহি ডিব্ৰুগড়ৰ ঐতিহ্যমণ্ডিত এই মন্দিৰ আহি উপস্থিত হৈছে সকলোৱে মাৰ আশীষ লৈ আছে আৰু পুৱাৰ ভাগৰ পৰাই যি ৰীতি নিয়মত যি মাক যি বিদায় দিয়ে প্ৰতিবাৰ বিজয় দশমীত আৰু সেই ৰীতি নিয়ম বৰ্তমান পালন কৰা হৈছে সকলোৱে বৰ্তমান প্ৰস্তুত হৈছে পূজাৰী যিটো পুৱাৰ ভাগৰ পৰা ব্যস্ত হৈ পৰিছে কিন্তু দেৱী দুৰ্গাক যিটো আজি বিসৰ্জন দিয়া হ'ব তাৰ বাবে যি পূৰ্বৰ যি প্ৰথা বা পূৰ্বৰ যি নিয়ম নীতি আছে সকলোৱে সেই নিয়ম নীতি মানি তেনেদৰে চলি আছে বৰ্তমান বিসৰ্জনৰ যি প্ৰথা সেই কিছু সময় পিছত আৰম্ভ হ'ব আৰু এটা কথা ক'ব লাগিব পাপুৰি যিহেতু এই মুহূৰ্তত যিটো মই সাৰ্বজনীন দুৰ্গা মন্দিৰত মই উপস্থিত আছোঁ এক খুব সুন্দৰ এটা পৰিৱেশ এই মুহূৰ্তত আৰু আজিৰ দিনটোতে যিটো ক'ব লাগিব কিছু সময়ৰ পিছত যিটো দেৱী বিসৰ্জন দিয়া হ'ব আৰু এই সময়টোতে যিহেতু সকলোৰে মনত যিহেতু দুখ প্ৰকাশ কৰে সকলোৱে দুখ লাগে বুলি ক'ব লাগিব কিন্তু সকলোৰে আমি কিছু কথাত ক'বলৈ যত্ন কৰিছোঁ জানিব পাৰিছোঁ সকলোৰে মনোভাৱ আমি জানিছোঁ যে আজি যিহেতু সকলোৰে মনত যিহেতু সকলোৱে বহুত দিনৰ পৰা উৎসৱ পাৰ্বণ আমি পালন কৰিব নোৱাৰিলোঁ এইবেলি ৰাইজ ওলাই আহিছে আৰু সদায় দেখিবলৈ পোৱা যায় আমি দুটা বৰ্ষ যদি পাহৰিও যাওঁ তেতিয়াহ'লেও দেখিবলৈ পোৱা যায় যে সদায় দশমীৰ দিনাখন এটা আৱেগিক পৰিৱেশে বিৰাজ কৰে কাৰণ এই কেইটা দিনৰ বিশেষকৈ প্ৰস্তুতি বা প্ৰস্তুতিৰ পিছত ষষ্ঠীৰ এই যি সময় এয়া অতিকৈ ব্যস্ততাপূৰ্ণ সময় হয় উৎসৱমুখৰ এটা পৰিৱেশ হয় গতিকে আজি দুখ লগাটো স্বাভাৱিক আপুনি যিটো মণ্ডপত আছে তাত হয়তো কিছু সংখ্যক লোক আছে তেওঁলোকে যদি ভাষ্য দিব বিচাৰে আয়োজক কমিটিৰ তৰফৰ পৰা হওক অকণমান হয় পাপৰি মই মই মনৰ ভাৱ জানিব বিচাৰিম যিহেতু আজি বিজয়া দশমী কিছু সময়ৰ পিছত যিহেতু দেৱী বিসৰ্জন দিয়া যি প্ৰথা সেয়া বৰ্তমান আৰম্ভ হ'ব তাতে আপোনাক আপোনাৰ আপুনি অকণমান উঠিব নেকি হয় আপোনাৰ পৰা জানিব বিচাৰিম যিটো পুৱাৰ ভাগৰ পৰা ৰীতি নিয়মেৰে আপোনালোকে যি কামসমূহ কৰি আছে কি ক'ব এই মুহূৰ্তত যিটো কিছু সময় পিছত দেৱী বিসৰ্জন দিয়া আজি বিজয়া দশমীৰ আমি পুৱা 9 বজাৰ ভিতৰত বিসৰ্জনৰ কাম সমাপন কৰিলোঁ বিসৰ্জন হোৱাৰ পিছত আমাৰ বটসূত্ৰ বিতৰণ নিৰ্মালী প্ৰদান প্ৰসাদ বিতৰণ ভোগ সকলোখিনি ইতিমধ্যে আমাৰ সমাপ্ত হৈছে কিন্তু ৰাতিপুৱাৰ পৰা ৰাতিপুৱা নহয় যোৱা ৰাতিৰ পৰা যি ভাৰাষাৰ বৰষুণে কিছু আমাক বিধি প্ৰকাণি যথেষ্ট দিছিলে কিন্তু এই বিধি পথালি সকলো বাধা নেওচি ভক্তৰ যথেষ্ট সমাগম মানে আনকি বছৰ যোৱা যি দুবছৰত নহ'লে পূজা সেই দুবছৰ নোহোৱাৰ বাবে বৰষুণকো মানে নেওচি যথেষ্ট ভক্তৰ সমাগম হৈ বৰ্তমান আমাৰ সকলো বিজয়া দশমী কাম সমাপন হৈছে ইয়াৰ পৰা 1 বজাত আমি প্ৰতিমা বিসৰ্জনৰ বাবে আমি ব্ৰহ্মপুত্ৰ অভিমুখে ৰাওনা হ'ম বিসৰ্জন দিয়া হ'ব উপাসনা এই মুহূৰ্তত আপোনাক আমি ধন্যবাদ জনাম আৰু ডিব্ৰুগড়ৰ পৰা আমাক উপাসনাই দেখুৱালে বতৰে কিছু বিধি পথালি দিছে কিন্তু সেই উৎসাহ আচলতে ম্লান পৰা নাই ৰাজ্যজুৰি যি উৎসাহ আমি দেখিবলৈ পালোঁ
বিশেষকৈ এবাৰ পূজাত গতিকে ৰাইজ এনে ধৰণে ওলাই আহিছে আৰু পুনৰ এবাৰ কম যে যথেষ্ট বিগ বাজেটৰ পূজাসমূহ অনুষ্ঠিত হৈছে প্ৰতিযোগিতা হৈছে মণ্ডপসমূহৰ মাজতো ঠিক তেনে ধৰণৰ আজিৰ দিনটোতো সেন্দুৰ খেলাৰ পৰা আৰম্ভ কৰি আজিৰ দিনটো যিখিনি পৰম্পৰা সেয়াও ইতিমধ্যে পালন কৰা হৈছে আৰু তাৰ পিছতে মাক বিসৰ্জন দিয়া হ'ব জ্যেষ্ঠ সাংবাদিক ৰাজু আছে লাচিত ঘাটত ৰাজুৰ ওচৰলৈ যাম ঘাটৰ পৰিৱেশ ৰাজুৰ পৰা জানিম ৰাজু আপোনাৰ ওচৰলৈ আহিছোঁ গতিকে ঘাটক লৈ বা বিসৰ্জনক লৈ নীতি নিৰ্দেশনা ইতিমধ্যে প্ৰশাসনে জাৰি কৰিছে আৰু কোনো কোনো ঘাটত ইতিমধ্যে ৰাজু যিহেতু বিসৰ্জনৰ প্ৰক্ৰিয়া কিছু পৰিমাণে সামান্যভাৱে আগবঢ়াও দেখিবলৈ পোৱা গৈছে আপুনি লাচিত ঘাটত আছে ৰাজু পাপৰি লাচিত ঘাটৰ পূৰ্বৰ যি পৰিৱেশ তেনেকুৱা ধৰণৰ পৰিৱেশে আছে আৰু এই মুহূৰ্তত হাতীগাঁৱৰ এখন আৱাসিক পূজাৰ তেওঁলোকে আৱাসিক পূজা তেওঁলোকে বিসৰ্জনৰ বাবে আহিছে তেওঁলোকে খুব ধুনীয়াকৈ সুন্দৰকৈ নৃত্যত এই মুহূৰ্তত মগন হৈ আছে তেওঁলোকে আমি তেওঁলোকৰ মাজলৈ গৈছোঁ নৃত্যৰ মাজেৰে খুব সুন্দৰভাৱে তেওঁলোকে নাচি আছে আৱাসিক পূজা তেওঁলোকৰ আৱাসিক পূজা তেওঁলোকে হাতীগাঁৱৰ পৰা আহিছে তেনেধৰণে যদি চোৱা যায় বিভিন্ন স্থানৰ পৰা এনেধৰণে পূজা মণ্ডপসমূহ আহিছে আৰু তেওঁলোকে বিজয়া দশমীৰ এই বিশেষখনত তেওঁলোকে তেওঁলোকৰ প্ৰতিমা বিসৰ্জন দিবৰ বাবে আহিছে আৰু খুব সুন্দৰ ব্যৱস্থা কৰিছে পুৱাৰ ভাগৰ পৰা পাণ্ডুঘাটৰ পৰা ৰাখিবোৰে দেখুৱাইছে আৰু ইয়াত ইতিমধ্যে ঋত্বিক কৌশিকে সেই পৰিৱেশ দেখুৱাইছে পুনৰ আমি তেওঁলোকৰ সেই নৃত্যৰ মাজেৰে কৈছোঁ তেওঁলোকে এনেধৰণে নাচি বাগি যদিও বিষাদ আছে সেই বিষাদৰ মাজত কিন্তু তেওঁলোকে আনন্দও কৰিছে এবাৰ আশা তেওঁলোকৰ যে দুৰ্গা মা পুনৰ ঘূৰি আহিব আৰু তেওঁলোকক এনেধৰণে আনন্দ দিব আমি পুনৰ তেওঁলোকৰ নৃত্যৰ মাজেৰে কৈছোঁ আৰু এই দেৱী বিসৰ্জন পৰ্বও এনেধৰণে চলি আছে এয়া ইতিমধ্যে গণেশৰ মূৰ্তি লৈ যোৱা হৈছে আৰু সৰস্বতীৰ মূৰ্তি লৈ যোৱা হৈছে এনেধৰণে মূৰ্তি প্ৰত্যেক যি পূজা মণ্ডপৰ পৰা আহিছে তেনেধৰণে খুব সুন্দৰ ব্যৱস্থা ইয়াত কৰা হৈছে যিহেতু লাচিত ঘাটত আৰু পূৰ্বে কাছমাৰী ঘাট আছিলে আৰু এতিয়া যিহেতু লাচিত ঘাট বুলি জনাজাত আৰু লাচিত ঘাটত এই পৰিৱেশ বৰ্তমান বিৰাজ কৰিছে খুব সুন্দৰ ব্যৱস্থা প্ৰশাসনৰ ফালৰ পৰা কৰা হৈছে উপায়ুক্ত নিজে আহিছে উপায়ুক্তৰ সৈতে আমি কথা পাতিবলৈ যত্ন কৰিম উপায়ুক্ত পল্লৱ কুমাৰ ঝা ইতিমধ্যে ইয়াত আহি উপস্থিত হৈছে পল্লৱ গোপাল ঝাৰ সৈতেও আমি কথা পাতিম পুনৰ তেওঁলোকৰ সৈতে এই যি হাতীগাঁও পূজা আপোনালোকৰ কোনখন পূজা আছিলে হাতীগাঁৱৰ আৱাসিক পূজা যিহেতু চাৰিআলিৰ আমি আবিৰগুঞ্জ এপাৰ্টমেণ্টৰ পৰা আহিছোঁ আমাৰ আবিৰগুঞ্জ আৱাসীসকলৰ এখন পূজা হয় কিমান আৱাসিক আছিলে আমাৰ 50 ঘৰ আৱাসী আছে কেই বছৰ ধৰি পাতি আছে তিনি বছৰ হৈছে সুন্দৰভাৱে এনেধৰণে ইয়ালৈ আহিছে আৰু তেওঁলোকে হাতীগড়ৰ যি আৱাসিক পূজা আছিলে সেই আৱাসিক পূজাত তেওঁলোকে ভাগ লৈ ইয়াত আহি তেওঁলোকে এই বিসৰ্জনৰ যি সময় সেই বিসৰ্জনৰ সময় তেনেধৰণে উপস্থিত হৈছেহি আৰু পূজা প্ৰত্যেক মণ্ডপ যদি ইয়াত চোৱা হয় তেনেহ'লে প্ৰত্যেক মণ্ডপৰ পৰা এনেধৰণেই তেওঁলোকৰ প্ৰতিমাসমূহ ইয়ালৈ লৈ আহিছে আৰু বিসৰ্জনৰ যি সুব্যৱস্থা ইয়াত কৰা হৈছে এইটো পানীতোলা ঘাট নাম দিয়া হৈছে আমি এই পানীতোলা ঘাটটো আমি এই মুহূৰ্তত দেখুৱাব বিচাৰিম যে পানীতোলা ঘাট এনেধৰণে নাম দিছে আৰু ইয়াত বিশেষকৈ ঘট বা অন্যান্য যিবোৰ আছে সেইবোৰ ইয়াত এনেধৰণে বিসৰ্জনৰ ব্যৱস্থা কৰিছে আৰু সিফালে যদি চোৱা যায় তেনেহ'লে তাত প্ৰতিমা বিসৰ্জনৰ ব্যৱস্থা কৰিছে ইয়াত আৰক্ষীৰ লোকসকল আছে আৰু তাৰ লগতে প্ৰশাসনৰ যিসকল বিষয়া মুৰব্বী তেওঁলোক ইয়াত উপস্থিত হৈছেহি আৰু সুশৃংখলাবদ্ধভাৱে কেনেধৰণে গোটেই প্ৰক্ৰিয়া আগবাঢ়ি যাব পাৰে তাৰ সুব্যৱস্থা ইয়াত ৰখা হৈছে আৰু আৰক্ষীকে ধৰি অন্যান্য যি নিৰাপত্তাৰ সৈতে জড়িত লোকসকল তেওঁলোক ইয়াত উপস্থিত হৈছেহি আৰু আমি উপায়ুক্তৰ সৈতে যেতিয়া কথা পাতিছিলোঁ তেওঁ এটা কথা কৈছে যে SDRF NDRFকে ধৰি যিখিনি
যিখিনি সুব্যৱস্থা প্ৰয়োজন হয় সকলোবোৰ ব্যৱস্থা ইয়াত সুন্দৰভাৱে কৰা হৈছে আৰু এনেধৰণেই ইয়াত ৰাতিপুৱাৰ পৰা আৰম্ভ হৈছে আৰু ডিচি গৰাকীয়ে ইতিমধ্যে সেই কথা স্পষ্ট কৰিছে যে নিশাৰ ভাগলৈকে হয়তো চলিব গতিকে নিশাৰ ভাগলৈকে এই যি প্ৰতিমা আছে প্ৰতিমা বিসৰ্জনৰ কাম সেই প্ৰতিমা আগবঢ়াই নিয়াৰ বাবে আৰু লগতে রাজু এই মুহূর্তে আপনার ধন্যবাদ জানাও আর কিছু সময় পিছত পুনরাবার সংযুক্ত হম পরিবেশ দেখাম আর ইতিমধ্যে রাজুয়ে আমাক লাচিত ঘাটের দেখাই গেছে আর এটা এক প্রকার কবলে গেলে যেহেতু পয়ার ভাগরে প্রতিমা বিসর্জনের যক্রিয়া সেয়া ইতিমধ্যে আরম্ভ হয়েছে আর এজনা দুজনকে ইতিমধ্যে যতিমা আছে সেয়া বিসর্জন দিয়েছে আর বিশেষ আবাসিক যুক্ত পূজা আছে সেই আবাসিক পূজাসমূহ প্রতিমা সমূহ বিসর্জন দিয়া হয়েছে আর তারপরে হয়তো একটা সময় মণ্ডপর যুক্ত বিশাল বিশাল দেবী মার মূর্তি আছে সেই মূর্তি সমূহ বিসর্জন দিব যে নহওক খুবই একটা স্ফূর্তি বা খুবই একটা উলমাল পরিবেশ আর তার মাজতে কিন্তু কিছু দুঃখও আছে কিছু আবেগ আছে কিছু দুঃখ আছে কারণ এটা বছরলে মার অপেক্ষা করব বা যেহেতু দুটা বছর পিছত এইবেলি দুটা বর্ষ করোনার কারণে যেহেতু পূজা অনুষ্ঠিত নহল গতি এইবেলি যে পূজা আছিল সেই পূজা মহা ধুমধামে আয়োজন করলে সমগ্র রাজ্যবাসী সকলো দুঃখ কষ্ট পাহরি এই পূজাত অংশগ্রহণ করা দেখবলে পাওয়া গল গতি আজি বিদায় পর্বত সকলো নিশ্চিতভাবে সকলে চকুলো টুকিবই বা সকলে একটা দুঃখ লাগবই কিন্তু তথাপিও অহা বছরের সকলে অপেক্ষা করব অহা বছরলেও যাতে অতি জাক জমকতার পাতিব পারে পূজা তারপরে সকলে অপেক্ষা করব সেন্দুর খেলা পর্বর কিছু ভিজুয়ালস আমি এই মুহূর্তে দেখাইছো মণ্ডপ সমূহ যেহেতু আজি সেন্দুর খেলা পর্ব হয়েছে গতি কিছু ভিজুয়ালস আমি দেখাইছো ভিজুয়ালস দেখাইছো আমি ধুবুরীরপরা ধুবুরীতে পোয়ার ভাগতে এনে ধরনের এক উলমাল পরিবেশের সৃষ্টি হয়েছিল যত যুবতী সকলে মহিলা সকলে কিশোরী সকলে নৃত্য গীতত মগন হয়ে পড়েছিল আর আজি যেহেতু পূজার অন্তিম তো দিন আজি দশমী গতি আজি আজি দেখবলে পাওয়া যায় সাধারণত সকলে এনে ধরনের ঢাকর শব্দত নৃত্য করা দেখবলে পাওয়া যায় আর সেয়া এক আনন্দ মাথু সেয়া এই আনন্দ যনন্দ প্রকাশ করে নৃত্যর মাজে প্রকাশ করে সকলো ওলাই আহে বিশেষ মহিলা সকলে যেহেতু সেন্দুর খেলা অনুষ্ঠিত হওয়ার পিছতে তেওঁলোকে এনে ধরনের নৃত্য গীতত আনন্দ উপভোগ করা দেখবলে পাওয়া যায় কিন্তু তার মাজতে প্রত্যেকরে কিছু পরিমাণে যেহেতু বেয়া লাগে দুঃখ লাগে কারণ এটা বর্ষর বাবে এই উৎসাহ এই উদ্দীপনা কিছু পরিমাণে ম্লান পড়ে যিয়ে নহক দুটা বর্ষর কোভিড বাবে কোভিডর বাবে যেহেতু পূজা অনুষ্ঠিত করব পৰা নগল গতি এই বছরটো রাইজে খুব সুন্দরকৈ পূজা পালন করেছে আনন্দ উপভোগ করে আনন্দ করেছে আমি বিভিন্ন প্রান্তরপা দেখাবলেও আমিও চেষ্টা করেছো পাণ্ডু ঘাটেরপরা আমি দেখালো ঠিক তেনেধরনের যুক্ত ঘাট আছে ঘাট সমূহেরপরা আমি দেখাইছো আর যিয়ে আনন্দ দেখবলে পাওয়া গেছে ঠায় ঠায় সকল ঠাইরে কিছু ভিজুয়ালস আমি দেখাইছো এয়া আজি দশমীর দিনাখনের মুহূর্ত কিছু যত মহিলা সকল উলাই আহিছে নিজের আবাসিক অঞ্চল যিসমূহ পূজা পাতিছে তাতো তেওঁলোকে এনেধরনের মাক মিঠাই খুয়ায় সেন্দুর লৈছে সেন্দুর পর্ব সেন্দুর খেলা তেওঁলোক মগন হয়ে পড়েছে নৃত্য করেছে নাচিছে বাগিছে আর মাক বিদায় দিবর বাবে সাজু হয়েছে আর এই যে বিসর্জনের সমান্তরাল করে রাবণ দহনের প্রস্তুতিও ইতিমধ্যে ঠায়ে ঠায়ে চলিছে গতি তারবাবে প্রস্তুতি কেনে ধরনের হব নিশার ভাগলে কেনে ধরনের হব আমি সেয়াও দেখাই যাব পোনপটিয়া সম্প্রচার আমি নিশার ভাগতে অব্যাহত রাখিম কারণ যে বিসর্জন সেই বিসর্জনের যায় দিয়া হয়েছে সেই সময়ের সময়সাত হয়তো এটা বজার পিছত বা তিনটা বজার পিছত যথেষ্ট এক ভিড় লাগিব পারে গতি ওয়ান ওয়ে করা হয়েছে কত কত কেনে ধরনের পথ নির্দেশনা দিয়া হয়েছে সেয়াও আমি ইতিমধ্যে জানাই গৈছো পথ যুক্ত নির্দেশনা অনুযায়ী পথ দিয়া হয়েছে গতি সেই অনুপাতে আহিব যান বাহন আরক্ষে যধরনের ট্রেফিক নির্দেশনা দিয়া হয়েছে বিশেষভাবে সেই নির্দেশনা মানি প্রতিমা সমূহ বিসর্জন দিবর ইতিমধ্যে মণ্ডপ সমূহের পর যখন আয়োজক কমিটি আগবাড়িছে আর এই বিসর্জন দিয়া মুহূর্তখিও সচাকই খুব এক দেখনীয় হয়ে পড়ে চাবলগিয়া হয়ে পড়ে সুন্দর এক পরিবেশ হয়ে পড়ে পথে পথে এনে ধরনের শাড়ি পাতি বাহন সমূহ যায় তারপরে ঘাটত উপস্থিত হয় আর ঘাটত কিছু নির্দেশনা আছে এটা আজি যা কেটা বছরপা নির্দেশনা আছে আর যথেষ্ট কঠোর সেই নির্দেশনা কারণ যাতে কোনো ধরনের অপ্রীতিকর পরিস্থিতি বা অপ্রীতিকর ঘটনা সংঘটিত নহক শান্তিভাবে সুকলমে সুন্দরভাবে যাতে শৃঙ্খলাবদ্ধভাবে যাতে বিসর্জন দিয়া হয় তারবাবেও চেষ্টা অব্যাহত রখা হয় আর সেইভাবে তার প্রশাসন পয়ার ভাগের সাজু হয়ে আছে আমি ইতিমধ্যে কইছো আমি দেখাইছো উপায়ুক্তগী ইতিমধ্যে তাত ঘাটত উপস্থিত হওয়া দেখবলে পাওয়া গেল লাচিত ঘাটত উপস্থিত হয়েছে উপায়ুক্তগী তাত বুজ লৈছে পরিস্থিতি পরিবেশের বুজ লৈছে বা কেনে ধরনের শাড়ি পাতি আহিছে প্রতিমা সমূহ সেয়া বুজ লৈছে যাতে কোনো ধরনের বিসঙ্গতি নহক বা কোনো ধরনের বিশৃঙ্খলতা নাহক Thank you.
সুন্দর সুন্দর দৃশ্য আমার হাতত আহি পড়েছে আমি দেখাইছো বিভিন্ন ঠাইৰ পৰা এইসমো আহি পড়েছে দৃশ্য আমি দেখাইছো যত সকলো এনে ধৰণে পোৱাৰ ভাগৰ পৰা ব্যস্ত হৈ পৰিছে এটা খুব সুন্দর পৰিবেশে বিৰাজ কৰিছে আৰু বিশেষভাৱে আজি দিনটো যেতিয়া সেন্দুৰৰ যি পৰ্ব বা সেন্দুৰ খেলাৰ যি পৰ্ব সেয়াও সাধাৰণভাৱে সেন্দুৰ খেলা নহয় তাতো পূজা পাৰ্বণৰ কথা থাকে ৰীতি নীতিৰ কথা থাকে মাক সেন্দুৰ অৰ্পণ কৰা হয় মাক মিঠাই খুওৱা হয় তাৰপিছতে মহিলাসকলৰ মাজত সেন্দুৰ খেলা হয় গতিকে সেয়া ঠাই ঠাই হয় কোনো কোনো ঠাইত নহয়ো কিন্তু তাৰ মাজতে এটা এনেধৰণৰ আনন্দ উল্লাস দেখিবলৈ পোৱা যায় আৰু এইবেলি যদি ক'ব পাৰি যে এইবেলি প্ৰস্তুতিৰ পৰা আমি যিহেতু দেখুৱাই গৈছোঁ যে ক'ত কেনেধৰণে প্ৰস্তুতি চলিছিল বা মৃৎশিল্পীসকল কেনেধৰণে ব্যস্ত হৈ পৰিছিল বা যিসকলে ঢাক ঢোল বজাব তেওঁলোকৰ সেইসকল শিল্পী কেনেধৰণে ব্যস্ত হৈ পৰিছিল আৰু এইকেইটা দিন যিহেতু ঠায়ে ঠায়ে মণ্ডপসমূহৰ নাগাৰা নাম হৈছে নাম কীৰ্তন হৈছে গতিকে বা সাংস্কৃতিক অনুষ্ঠান হৈছে গতিকে প্ৰত্যেকগৰাকী শিল্পীও ব্যস্ত হৈ পৰিছে সেয়া শিল্পী মৃৎশিল্পীয়ে হওক বা সেয়া নাগাৰা শিল্পীয়ে হওক বা সেয়া এনেধৰণে ঢাক ঢোল বজোৱা শিল্পীসকলে হওক বা সংগীত শিল্পীসকলে নহওক কিয় সকলো ব্যস্ত আছিল প্ৰত্যেকখন ঘৰতে সেই এক মহা আয়োজনেই দেখিবলৈ পোৱা গৈছিল পুৱাৰ পৰা গধূলিলৈকে প্ৰত্যেকখন ঘৰতে পৰিয়াল সকলো ব্যস্ত হৈ পৰিছিল মণ্ডপে মণ্ডপে বা শক্তিপীঠসমূহৰ কথাও আমি কৈছোঁ যে যিহেতু নৱমীৰ দিনা বা অষ্টমীৰ দিনা বলি বিধান প্ৰক্ৰিয়াও হৈছিল সেয়াও খুব সুশৃংখলাবদ্ধভাৱে হৈ গৈছিল গতিকে শান্তিপূৰ্ণভাৱে পূজা অনুষ্ঠিত হৈছে হয় দুই এঠাইত কিছু দুৰ্ঘটনাও সংঘটিত হৈছে নোহোৱা নহয় কিন্তু তথাপিতো যি বতৰ বিধি পথালি দিয়াৰ পিছতো কিন্তু পূজা খুব সুন্দৰভাৱেই অনুষ্ঠিত হৈছে এই যি আনন্দ উল্লাস সেয়া ম্লান নাই পৰা আৰু আজিৰ দিনটো যিহেতু বিসৰ্জনৰ দিন গতিকে আজিৰ দিনটো সুকলমে পাৰ হওক প্ৰশাসনে সেয়াই কৰিব বিচাৰিছে আৰু তাৰ বাবে ইতিমধ্যে যি পথ নিৰ্দেশনা সেই পথ নিৰ্দেশনা জাৰি কৰা হৈছে আৰু সেই পথ নিৰ্দেশনা অনুযায়ীয়ে বাহনসমূহ ইতিমধ্যে লাহে লাহে আহিবলৈ আৰম্ভ কৰিছে দূৰ দূৰণিৰ যিসমূহ পূজা আছে তেওঁলোকে ইতিমধ্যে ঘাটসমূহত উপস্থিত হৈছে আৰু বিশেষভাৱে যিসমূহ আৱাসিক ঠাইত যি পূজা পতা হৈছে ব্যক্তিগতভাৱে যি পূজা পালন কৰা হৈছে পাতিছে তেওঁলোকে ইতিমধ্যে বিসৰ্জন দিয়া প্ৰক্ৰিয়া আৰম্ভ কৰিছে গতিকে সময় অনুযায়ী আমি দেখুৱাই যাম যে বিশাল বিশাল যিসমূহ মূৰ্তি আছে সেইসমূহ বিসৰ্জন দিব গতিকে সেয়া আমি দেখুৱাই যাম বিসৰ্জন স্থলীৰ পৰা অৰ্থাৎ ঘাটসমূহৰ পৰা আমি পোনপটীয়াকৈ দেখুৱাবলৈ চেষ্টা কৰিম আমাৰ সাংবাদিকসকল তাত উপস্থিত আছে ঘাটসমূহত আমি পুনৰ কৈছোঁ যে গুৱাহাটীৰ ছটাকৈ স্থানত দেৱী বিসৰ্জন দিয়া হ'ব আৰু তাৰোপৰি সেয়া আমি গুৱাহাটীৰ কথা কৈ আছোঁ কিন্তু অন্যান্য প্ৰান্ততো কেনেধৰণে আয়োজন চলিব বা আয়োজন চলিছে সেয়াও আমি দেখুৱাবলৈ চেষ্টা কৰিম আমি যিহেতু ডিব্ৰুগড়ৰ পৰা দেখুৱালোঁ য'ত দেখিবলৈ পোৱা গ'ল উপাসনাই দেখুৱালে যে আয়োজক সমিতি বৰ্তমান সাজু হৈ আছে এক বজাৰ পিছত তেওঁলোকে বিসৰ্জন দিবৰ বাবে সাজু হ'ব ঠিক তেনেধৰণে আমি পৰৱৰ্তী সময়ত মঙলদৈ সাংবাদদাতা নৱজ্যোতিৰ সৈতে সংযুক্ত হ'বলৈ চেষ্টা কৰিম আমি ঢেকীয়াজুলিৰ পৰা দেখুৱালোঁ ঢেকীয়াজুলিটো আমাৰ সাংবাদিক হৰেণ ভূমিজে দেখুৱালে তাত সেন্দুৰ খেলা পৰ্ব ইতিমধ্যে শেষ হৈছে কোনো কোনো মণ্ডপত কিন্তু প্ৰায় প্ৰতিখন মণ্ডপতে যিহেতু এতিয়া সেন্দুৰ খেলা পৰ্ব চলি আছে কোনো কোনো মণ্ডপত বা কোনো কোনো আৱাসিক যিসমূহ পূজা থাকে তাত পোৱাৰ ভাগতে সেন্দুৰ খেলা পৰ্ব ইতিমধ্যে সমাপ্ত কৰিছে আৰু তেওঁলোকে বিসৰ্জনৰ বাবে ওলাই আহিছে গতিকে আজি মাক বিসৰ্জন দিয়া হ'ব তাৰ বাবে সম্পূৰ্ণ প্ৰস্তুতি ইতিমধ্যে কৰা হৈছে বা প্ৰস্তুতি সম্পূৰ্ণও হৈছে প্ৰশাসন সাজু হৈছে বা ৰাইজ সাজু হৈছে এক আৱেগিক মুহূৰ্ত হ'ব এক আৱেগিক মুহূৰ্ত এইখিনি সময় চোৱাত যিসকলে ওতঃপ্ৰোতভাৱে এইকেইটা দিন লাগি আছে একো একোখন মণ্ডপত বা একো একোখন পূজাথলীত যিহেতু ওতঃপ্ৰোতভাৱে যিসকল জড়িত হৈ আছে তেওঁলোকৰ বাবে সঁচাকৈ আজিৰ দিনটো যথেষ্ট আৱেগ ভৰা হ'ব কাৰণ সম্পূৰ্ণভাৱে শান্ত হৈ যাব সেই পৰিৱেশ শান্ত হৈ পৰিব আজিৰ দিনটোৰ পিছতে পৰিৱেশ শান্ত হৈ পৰিব আৰু গতিকে আকৌ অহা এটা বছৰলৈ অপেক্ষাৰত হৈ থাকিব আৰু এটা বছৰৰ বাবে অপেক্ষা কৰিব লাগিব অহা বছৰ পুনৰ এনেধৰণে সকলোৱে সাজু হ'ব পূজাৰ বাবে কিন্তু এইবেলি যিহেতু পূজা কিছু সুকীয়া এইবাবেই আছিল কাৰণ দুটা বৰ্ষ যিহেতু কোভিড সৃষ্ট পৰিৱেশ
বিশ্বাসৰ বাবে কোনেও পূজা পার্বণ পাতিব পৰা নাছিল গটিকে এইবেলি পূজা কিছু ফুকিয়া আছিল আৰু এইবেলি ৰাইজে যথেষ্ট ফুটি কৰিছে যথেষ্ট আনন্দ উল্লাস তেওঁলোকে কৰিছে সমগ্র ৰাজ্যবাহী উলাই আহিছে আৰু এনে ধৰণে পূজা মণ্ডপ সমূহ যথেষ্ট ভিৰ দেখিবলৈ পোৱা গৈছিল বিগত কেইটা দিনত কিন্তু বিজয়া দশমীর আনন্দর মাজতে এটা দুঃখজনক খবর আহি পড়েছে উত্তরাখণ্ডত হিমস্খলনত সন্ধানহীন হয়ে আছে এগারী অসম কন্যা সন্ধানহীন হয়ে আছে অসমৰ দীপশিখা হাজরিকা নেহেরু ইনস্টিটিউট অফ মাউন্টেইনিয়ারিংৰ ছাত্রী আছিল দীপশিখা মঙ্গলবারের পর্বতারোহী দলটোত দীপশিখাও আছিল আর এই পর্যন্ত দীপশিখার কোনো ধরনের সুসূত্র লাভ করা হওয়া নাই এডভান্স মাউন্টেইনিংৰ কোর্স করে আছিল দীপশিখায় দীপশিখা আজির দিন আসলে এটা অতিকৈ দুঃখলগা খবর কিন্তু আশা করা হয়েছে যাতে উদ্ধার হয় দীপশিখা উত্তরাখণ্ডত হিমস্খলনত সন্ধানহীন হয়ে আছে এগারী অসম কন্যা সন্ধানহীন হয়ে আছে অসমৰ দীপশিখা দীপশিখা হাজরিকা তেওঁ নেহেরু ইনস্টিটিউট অফ মাউন্টেইনিয়ারিংৰ ছাত্রী আছিল মঙ্গলবারের পর্বতারোহী দলটো দীপশিখাও আছিল কিন্তু দীপশিখা এতিয়ালৈকে কোনো ধরনের সুসূত্র নাই উলিয়া তেওঁ এডভান্স মাউন্টেইনিয়ারিংৰ কোর্স করে আছিল দীপশিখায় উত্তরাখণ্ডত যি হিমস্খলনৰ ঘটনা সংঘটিত হয়েছে আর যি হিমস্খলনৰ খবর আমি ইতিমধ্যে কৈছোঁ যত প্রাণ গেছে এগারোগুলো পর্বতারোহীর আটজনক জীবনতে উদ্ধার করা হয়েছে উদ্ধার অভিযান এটা অব্যাহত আছে আর সেই মাউন্টেইনিয়ারিংতে যেহেতু দীপশিখাও গৈছিল এগারী কন্যা কিন্তু এটিও সন্ধানহীন হয়ে আছে বলে জানিপরা গেছে কিন্তু উদ্ধার অভিযান চলি আছে যেহেতু আমি জানাই গৈছো যে উত্তরাখণ্ডত এক ভয়ঙ্কর হিমস্খলনের ঘটনা সংঘটিত হয়েছে যত সন্ধানহীন হয়ে আছে এগারী যুবতী এগারী অসম কন্যা সন্ধানহীন হয়ে আছে আর সেই হিমস্খলনের ঘটনাতে এগারোগুলো পর্বতারোহী প্রাণ গেছে এতালেক আটজনক জীবনতে উদ্ধার করা হয়েছে 23জনক বিচারি অভিযান অব্যাহত আছে উত্তরাখণ্ডের ডকরানী বামা গ্লেসিয়ারতে হিমস্খলনের ঘটনা সংঘটিত হয়েছে আর এই এগারোজনে এনআইএমর পর্বতারোহী আছিল এস ডি আর এফ এন ডি আর এফ আই টি বি পির বায়ুসেনায়ও উদ্ধার অভিযান চলাই আছে বর্তমান উদ্ধার অভিযান তাত চলি আছে আর ইতিমধ্যে আমি কৈছোঁ যে এতিয়ালৈকে 23জনৰ সন্ধানত অব্যাহত ৰাখিছে অভিযান আঠজনক জীৱন্তে উদ্ধাৰ কৰা হৈছে এঘাৰজন এতিয়াও সন্ধানহীন বা এঘাৰজন মৃত্যু হোৱাৰো খবৰ আহি পৰিছে এটা অতি ভয়ংকৰ খবৰ অতি ভয়ংকৰ ঘটনা সংঘটিত হৈছে উত্তৰাখণ্ডত এই হিমস্খলনৰ ঘটনা য'ত এছ ডি আৰ এফ এন ডি আৰ এফ আই টি বি পি আৰু লগতে বায়ুসেনাই উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে প্ৰাণ গৈছে হিমস্খলনৰ ফলত এঘাৰজনকৈ পৰ্বতাৰোহীৰ আঠজনক জীৱন্তে উদ্ধাৰ কৰা হৈছে তথ্য অনুযায়ী এতিয়ালৈকে আমি জনাই গৈছোঁ ইয়াৰ পাছত হয়তো সেই তথ্য সলনি হ'ব পাৰে আৰু 23জনক বিচাৰি এতিয়াও অভিযান অব্যাহত ৰখা হৈছে